ছাত্ৰ-ছাত্ৰীসকল দশম শ্ৰেণীৰ গণিতৰ বাস্তৱ সংখ্যা পাঠটোৰ 1.3 অনুশীলনীৰ অংকবিলাক কৰিবলৈ লৈছোঁ আৰু এই অংকবিলাক তোমালোকে ভালকৈ বুজি লোৱা ইয়াৰ পিছত আমি পৰৱৰ্তী সময়ত বেলেগবিলাকো কৰিবলৈ ল'ম এক নম্বৰ প্ৰশ্নটোত আছে দেখুওৱা যে ৰুট অভাৰ 5 অপৰিমেয় ৰুট অভাৰ 5টো তোমালোকে অপৰিমেয় বুলি জানা কিন্তু ইয়াক আমি দেখুৱাব লাগে বা প্ৰমাণ কৰি দেখুৱাব লাগে গতিকে বিৰুদ্ধভাৱে ধৰোঁ যে ৰুট অভাৰ 5 পৰিমেয় আৰু তোমালোকে জানা পৰিমেয় সংখ্যাবিলাকক পি বাই কিউ আৰ হিত প্ৰকাশ কৰিব পাৰি সেইকাৰণে লিখিছোঁ যিহেতু আমি ৰুট অভাৰ 5টো পৰিমেয় বুলি ধৰিছোঁ গতিকে দুটা অখণ্ড সংখ্যা পি আৰু কিউ য'ত কিউ নট ইকুৱেল জিৰ' পাম যিহেতু পৰিমেয় সংখ্যা হ'লে পি বাই কিউত পি কিউ অখণ্ড আৰু কিউ নট ইকুৱেল জিৰ' হয় সেইকাৰণে কিউ নট ইকুৱেল জিৰ' বুলি লিখিছোঁ যাতে ৰুট অভাৰ 5 ইকুৱেল পি বাই কিউ এতিয়া পি আৰু কিউ দুটা অখণ্ড সংখ্যা পাইছোঁ এই অখণ্ড সংখ্যা দুটাৰ সাধাৰণ উৎপাদক থাকিব পাৰে সেইকাৰণে আমি লিখিছোঁ যে ধৰোঁ পি আৰু কিউৰ ওৱানৰ বাহিৰে বেলেগ সাধাৰণ উৎপাদক আছে এই সাধাৰণ উৎপাদকেৰে হৰণ কৰিলে পাম ৰুট অভাৰ 5 ইকুৱেল এ বাই বি ধৰি লোৱা এনেকুৱা ধৰণৰ কথা এটা হৈছে যে 15/10 5 ডিভাইড কৰিলে ইয়াক পাম 3 আৰু 5 ডিভাইড কৰিলে ইয়াক পাম 2 এই সংখ্যা দুটাক সহমৌলিক সংখ্যা বুলি কোৱা হ'ব এতিয়া চোৱাচোন কি পি আৰু কিউৰ ওৱানৰ বাহিৰে বেলেগ সাধাৰণ উৎপাদক আছে ইয়াত যেনেকৈ 5 হৰণ কৰিছিলোঁ পি আৰু কিউক সেই সাধাৰণ উৎপাদকেৰে হৰণ কৰিলে পাম ৰুট অভাৰ 5 ইকুৱেল এ বাই বি যেনেকৈ 3/2 পালোঁ ইয়াত এ বাই বি পালোঁ য'ত এ আৰু বি সহমৌলিক সহমৌলিকৰ অৰ্থটো তোমালোকে জানা যে বা নাজানিলেও মন কৰি লোৱা যাতে এ আৰু বিৰ কোনো ধৰণৰ ওৱানৰ বাহিৰে সাধাৰণ উৎপাদক নাই গতিকে ইয়াক আমি ৰুট অভাৰ 5 লগত বি পূৰণ কৰিছোঁ ৰুট অভাৰ 5b ইকুৱেল এ থাকিলে এতিয়া দুয়োফালে বৰ্গ কৰি দিলে ৰুট অভাৰ 5ক বৰ্গ কৰিলে 5b স্কোৱাৰ ইকুৱেল এ স্কোৱাৰ এই গোটেই ৰাশিটোক বৰ্গ কৰি দিছোঁ গতিকে লিখি দিছোঁ দুই পক্ষক বৰ্গ কৰি এইটো 1 দিছোঁ এতিয়া এ স্কোৱাৰ ইকুৱেল 5b স্কোৱাৰ অৰ্থাৎ 5b স্কোৱাৰটো 5ৰ গুণিতক বা 5ৰে বিভাজ্য হয় সেইকাৰণে এ স্কোৱাৰো বিভাজ্য হ'ব তাকে লিখিছোঁ এ স্কোৱাৰ 5ৰে বিভাজ্য সেয়ে এও 5ৰে বিভাজ্য তোমালোকে এটা উপপাদ্য পাইছা যে সেই উপপাদ্যটো হ'ল যদি এটা বৰ্গ সংখ্যা কোনো মৌলিকৰে ধৰি ল'লোঁ এ স্কোৱাৰ বৰ্গ সংখ্যাটো যদি কোনো সংখ্যাৰে বিভাজ্য হয় তেতিয়াহ'লে এও সেই সংখ্যাটোৰে বিভাজ্য হ'ব তাকে লিখিছোঁ এ স্কোৱাৰ 5ৰে বিভাজ্য সেয়ে এও 5ৰে বিভাজ্য ধৰোঁ যিহেতু 5ৰে বিভাজ্য হয় 2ৰে বিভাজ্য হোৱা সংখ্যাবিলাক কেনেকুৱা 10 তাক 5 পূৰণ 2 বুলি দিব পাৰি বা 2 পূৰণ 5 দেখুৱাব পাৰি 20 10 পূৰণ 2 তেনেকৈ 22 11 পূৰণ 2 গতিকে 5ৰে বিভাজ্য হ'লে যিকোনো সংখ্যা যদি 5ৰে বিভাজ্য হয় সেই সংখ্যাটোক 5 পূৰণ কিবা এটা দি দেখুৱাব পৰা যাব আমি দেখিছোঁ ধৰিছোঁ যে এ ইকুৱেল 5c আৰু চি এটা যিকোনো এটা অখণ্ড সংখ্যা এতিয়া ওৱানৰ পৰা পাম ওৱান সমীকৰণটো হ'ল এইটো তাত এৰ সলনি 5c বহাই দিম এৰ সলনি 5c 5b স্কোৱাৰ ইকুৱেল এ আছিল নহয় এ ঠাইত 5c স্কোৱাৰ এতিয়া 5b স্কোৱাৰ আছে 5 স্কোৱাৰ মানে 25 আৰু চি স্কোৱাৰ আহি গ'ল দুয়োফালৰ পৰা 5 এটা আঁতৰ কৰি দিছোঁ বা 5ৰে হৰণ কৰি দিছোঁ তেতিয়া আৰু বি স্কোৱাৰ হৈ গ'ল আৰু এইটো 5c স্কোৱাৰ এতিয়া দেখিলোঁ যে বি স্কোৱাৰ ইকুৱেল 5c স্কোৱাৰ হৈছে তাৰমানে 5c স্কোৱাৰটো 5ৰে বিভাজ্য হয় গতিকে বি স্কোৱাৰো 5ৰে বিভাজ্য হ'ব সেইকাৰণে বিও 5ৰে বিভাজ্যত সেই লাইনটো লিখি দিছোঁ যে বি স্কোৱাৰ 5ৰে বিভাজ্য সেয়ে বিও 5ৰে বিভাজ্য গতিকে দেখা গ'ল যে এ 5ৰে বিভাজ্য আৰু বিও 5ৰে বিভাজ্য গতিকে এ আৰু বিৰ অন্তত এটা সাধাৰণ উৎপাদক 5 আছে অন্তত এটা সাধাৰণ উৎপাদক 5 আছে তাৰমানে একো 5ৰে বিভাজ্য হৈছে বিকো 5ৰে বিভাজ্য হৈছে কিন্তু ই এ আৰু বি সহমৌলিক বুলি ধাৰ্য কৰা সত্যটোক বিৰোধ কৰে আমি এ আৰু বিক সহমৌলিক বুলি ধৰিছোঁ অৰ্থাৎ সিহঁতৰ কোনো সাধাৰণ উৎপাদক নাই শেষত গৈ দেখিছোঁ যে দুয়োটাৰে সাধাৰণ উৎপাদক 5 আছে সহমৌলিক বুলি কৰা ধাৰ্য যিটো ধাৰ্য কৰিছিলোঁ সত্যটোক বিৰোধ কৰিছে এই বিৰুদ্ধ ফলৰ কাৰণ হ'ল ৰুট অভাৰ 5 পৰিমেয় বুলি ধৰাটো অশুদ্ধ আমি যে ৰুট অভাৰ 5ক পৰিমেয় বুলি ধৰিছিলোঁ সেইটো অশুদ্ধ যদি পৰিমেয় বুলি ধৰাটো অশুদ্ধ তেনেহ'লে আমি সিদ্ধান্ত পাম যে ৰুট অভাৰ 5 অপৰিমেয় এনেধৰণেৰে দেখুৱাই দিয়া হ'ল যে ৰুট অভাৰ 5 এটা অপৰিমেয় সংখ্যা ৰুট অভাৰ 5 অপৰিমেয় বুলি কেনেকৈ দেখুৱাব লাগে সেইটো তোমালোকে শিকিলা এনেধৰণে তোমালোকে ৰুট অভাৰ 2কো অপৰিমেয় বুলি দেখুৱাব লাগিব ৰুট অভাৰ 3ক দেখুৱাব লাগিব ৰুট অভাৰ 7 এনেকুৱা অপৰিমেয় সংখ্যাবিলাক এই নিয়মেৰে দেখুৱাব পাৰিবা মই এটা ৰুট অভাৰ 3টো দেখুৱাই দিছোঁ চোৱা কেনেকৈ লিখিব লাগে আগৰ দৰে দেখুওৱা যে ৰুট অভাৰ 3 অপৰিমেয় বিৰুদ্ধভাৱে ধৰোঁ যে ৰুট অভাৰ 3 অপৰিমেয় বুলি ধৰিছোঁ গতিকে দুটা অখণ্ড সংখ্যা পি আৰু কিউ পাম
root over 3 equal p by q jene koi root over 5 ot korisilu sei dore korisu yat sadharan utpadak ase boli dhorilosu gotike utpadak re horan korde palu root over 3 equal a by b borjo puron kori disu root over 3b equal a 3b square equal a square dui pokkhok borgo kori dia hoise eta tinire bibhajjo a square o tinire bibhajjo he a o tinire bibhajjo dhorilosu a equal 3c sei dore a equal 3c man tu 1 ot bohai diote enekua hoi gese goi তোলে স্ক্রিনশট মারি লবা তেতিয়া সুবিধা পাবা আর বুঝি পাইছে আছে যেহেতু 5 টু কৰিছা b স্কোয়ার 3 এ বিভাজ্য কে b ও 3 এ বিভাজ্য গটিকে a আৰু b ৰ অন্তত এটা সাধাৰণ উৎপাদক 3 আছে কিন্তু ই a আৰু b সহমূলিক এই ধাৰ্য সত্যটোক বিৰোধ কৰে এই বিৰুদ্ধ ফলৰ কাৰণ হল √3 পৰিমেয় বুলি ধৰাটো শুদ্ধ গটিকে আমি সিদ্ধান্ত পালো যে √3 অপৰিমেয় মই √2 টু কৰি দিছো মই ইমান বুজাই নাথাকো তোমালোকে চাই লোৱা এবাৰ কেনেকে কৰিছো খালি আগতে জানে কৈ √3 3 বা 5 আছিলে তাত রোটোভার 2 আহিছে বাকি জায়গাখিনি রোটোভার 2 আহি গৈছে তোমালোকে অল প্র্যাকটিস কৰিবা প্র্যাকটিস কৰি রোটোভার 7 টু কেনেকে কৰে সাবা বা রোটোভার 11 কেনেকে কৰে রোটোভার 8 কেনেকে কৰে এনেকে কৰি চালে তোমালোকে গুটেই বিলাকে পাৰিবা পৰীক্ষাৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব এনে ধৰণৰ অংক এটা আহিবই গতিকে এই যে রোটোভার 2 রোটোভার 3 রোটোভার 5 রোটোভার 7 অপৰিমেয় বুলি দেখুৱাব লাগে সেই নিয়মটো তোমালোকে ভালকৈ শিকি লবা দুই নম্বর প্রশ্নত আছে দেখুয়া যে 3 প্লাস 2 রোট ওভার 5 অপরিমেয় আমি বিরুদ্ধভাবে ধরু যে 3 প্লাস 2 রোট ওভার 5 পরিমেয় যেটা অপরিমেয় বলে দেখুয়া বলেছিল সেটা পরিমেয় বলে ধরে লছো গতিকে পরিমেয় বলে ধরিলে a আর b যত b নট ইকুয়াল 0 দুটা সহমৌলিক পাওয়া পড়ো যাতে 3 প্লাস 2 রোট ওভার 5 ইকুয়াল a বাই b এটা এই অপরিমেয় অংশ বাও পক্ষত রাখি বাকি পরিমেয়খিনি সিফালে লৈ গছো 3 সিফালে লৈ যাওঁতে মাইনাস 3 হৈছে তো b টো এলসিএম লওঁতে এ মাইনাছ থাইছ বি হৈছে কাৰণ ইয়াত থকা ওৱান টু বি বি বাৰ গৈছে বি টু থ্ৰীৰ লগত ইনটু হৈছে তাৰ পিছৰ লাইনটোত ৰোট অভাৰ ফাইভ ৰাখিছোঁ আৰু টু তললৈ গুচি গৈছে বিৰ লগত পূৰণ হৈছে তাৰমানে ৰোট অভাৰ ফাইভ ইকুৱেল এ মাইনাছ থাইছ বি বাই টুৱাইছ বি হ'ল এতিয়া দেখা পাইছোঁ যে ইয়াত এ বি টু থ্ৰী এ বিক যিহেতু সহমলি বুলি ধৰিছোঁ সেইবিলাক অখণ্ড সংখ্যা টু আৰু থ্ৰী অখণ্ড সংখ্যা এ বি টু আৰু থ্ৰী অখণ্ড গতিকে ই গোটেইখিনি এই গোটেইখিনি পরিমেয় হ'ব কাৰণ অখণ্ড সংখ্যাবিলাক যোগ বিয়োগ পূৰণ হৈ আছে অখণ্ড সংখ্যাবিলাক যোগ বিয়োগ পূৰণ হৰণত আবদ্ধ অপৰিমেয় সংখ্যাবিলাক পৰিমেয় সংখ্যাবিলাক আবদ্ধ হৈ থকাৰ কাৰণে এ মাইনাছ থাইছ বি বাই টুৱাইছ বি এটা পৰিমেয় সংখ্যা হ'ল আৰু সেইখিনিৰ সমান কি ৰোট অভাৰ ফাইভ সেইকাৰণে ৰোট অভাৰ ফাইভো পৰিমেয় কিন্তু ইয়ে ৰোট অভাৰ ফাইভ অপৰিমেয় এই সত্যতাৰ বিৰোধ কৰে এক নম্বৰ অংকটোৰ পৰা আমি শিকিছিলোঁ যে ৰোট অভাৰ টু ৰোট অভাৰ থ্ৰী ৰোট অভাৰ ফাইভ ৰোট অভাৰ ছেভেন এইবিলাক অপৰিমেয় সেইটো উপপাদ্যৰ দ্বাৰা প্ৰমাণ কৰিছিলোঁ গতিকে ৰোট অভাৰ ফাইভ অপৰিমেয়টো খাটাং কথা এটা শুদ্ধ কথা কিন্তু এই ৰোট অভাৰ ফাইভ অপৰিমেয়টো ইয়াত সত্যটোৰ বিৰোধ কৰিছে কাৰণ ইয়াত পাইছোঁগৈ যে ৰোট অভাৰ ফাইভ পৰিমেয় আৰু আমি জানো যে ইতিমধ্যে ৰোট অভাৰ ফাইভ অপৰিমেয় সত্যটোৰ বিৰোধ কৰিছে আৰু এই বিৰুদ্ধ ফলৰ কাৰণ কি এই বিৰুদ্ধ ফলৰ কাৰণ হ'ল যে আমাৰ ধাৰ্য থ্ৰী প্লাছ টু ৰোট অভাৰ ফাইভ পৰিমেয় আমি ওপৰত যে ধৰিছিলোঁ থ্ৰী প্লাছ ৰোট অভাৰ টু থ্ৰী প্লাছ টু ৰোট অভাৰ ফাইভ পৰিমেয় সেইটো অশুদ্ধ মানে এই বিৰুদ্ধ ফলৰ কাৰণে হ'ল সেইটো গতিকে আমি সিদ্ধান্ত পালোঁ যে থ্ৰী প্লাছ টু ৰোট অভাৰ ফাইভ অপৰিমেয় তিনি নম্বৰ একটোত অপৰিমেয় বুলি প্ৰমাণ কৰিব দিছে ওৱান বাই ৰোট অভাৰ টুক আগৰ নিয়মৰ দৰে আমি বিৰুদ্ধভাৱে ধৰোঁ যে ওৱান বাই ৰোট অভাৰ টু পৰিমেয় গতিকে ইয়াত এ আৰু বি দুটা সহমৌলিক পাব পাৰোঁ ইয়াত এ নট ইকুৱেল জিৰ' দিছোঁ আৰু বিও নট ইকুৱেল জিৰ' দিছোঁ কাৰণটো গম পাবা তোমালোকে চোৱা সহমৌলিক পাব পাৰোঁ ওৱান বাই ৰোট অভাৰ টু ইকুৱেল এ বাই বি ৰোট অভাৰ টু এৰ লগত পূৰণ হ'ব আৰু এইটো বি হ'ব তেতিয়াহ'লেতো বি বাই এ মোৰ গোটেইখিনি অকণমান খেলিমেলি হৈ গ'লগৈ বি বাই এ চোৱা এ বাই বি থাকোঁতে বি নট ইকুৱেল জিৰ' হ'ব আৰু যেতিয়া বি বাই এ হৈছে তেতিয়া এ নট ইকুৱেল জিৰ' হ'ব কাৰণ তলত পি বাই কিউ আৰ হিত থকা যিকোনো সংখ্যাৰে হৰটো শূন্য হ'ব নোৱাৰে সেইকাৰণে এটো নট ইকুৱেল জিৰ' দিছোঁ এ বি এ আৰু বি অখণ্ড গতিকে যিটো পালোঁ বি বাই এ পৰিমেয় হ'ব যিহেতু এ আৰু বি অখণ্ড গতিকে বি বাই এ পৰিমেয় আৰু সেয়ে ৰোট অভাৰ টু পৰিমেয় হ'ব কিন্তু ই ৰোট অভাৰ টু অপৰিমেয় এই সত্যতাৰ বিৰোধ কৰে এই বিৰুদ্ধ ফলৰ কাৰণ হ'ল যে আমাৰ ধাৰ্য আমি ধৰি লোৱা ওৱান বাই ৰোট অভাৰ টু যিটো পৰিমেয় বুলি ধৰিছোঁ সেই কথাটো অশুদ্ধ গতিকে আমি সিদ্ধান্ত পালোঁ যে ওৱান বাই ৰোট অভাৰ টু পৰিমেয় তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'লে লিখি ল'ব পাৰিবা তিনি নম্বৰ দুইটোত ছেভেন ৰোট অভাৰ ফাইভক অপৰিমেয় বুলি দেখুৱাব দিছে আগৰ দৰে ধৰিছোঁ যে বিৰুদ্ধভাৱে ধৰোঁ যে ছেভেন ৰোট অভাৰ ফাইভ পৰিমেয় গতিকে ইয়াত এ আৰু বি য'ত বি নট ইকুৱেল জিৰ' দুটা সহমৌলিক পাব পাৰোঁ
যাতে 7 root over 5 equal a by b 5 root over 5 ইয়াত থাকিলে a 7 টো b ৰ লগত গুচি গলগে তলত ইয়াত ওপৰত আছিল তললৈ গুচি গলগে ইয়াত 7 a b এই আটাইকেইটা অখণ্ড সংখ্যা গটিকে a by 7 b পৰিমেয় আৰু হে root over 5 পৰিমেয় কিন্তু ই root over 5 অপৰিমেয় এই সত্যতাৰ বিৰোধ কৰে এই বিৰুদ্ধ ফলৰ কাৰণ হল যে আমাৰ ধৈৰ্য যেটো 7 root over 5 পৰিমেয় বুলি ধৰিছিলোঁ সেইটো শুদ্ধ গতিকে আমি সিদ্ধান্ত পালোঁ যে 7 root over 5 পৰিমেয় অকোৱাটো ভুল হৈছে যে 7 root over 5 অপৰিমেয় তিনি নম্বৰটোত কৈছে যে 6 plus root over 2 অপৰিমেয় বুলি দেখুৱাব লাগে বিৰুদ্ধভাৱে ধৰোঁ যে 6 plus root over 2 পৰিমেয় গতিকে এ আৰু বি য'ত বি নট ইকুৱেল জিৰ' দুটা সহমৌলিক পাব পাৰোঁ যাতে 6 প্লাছ ৰুট অভাৰ 2 ইকুৱেল এ বাই বি 6টো পক্ষান্তৰিত কৰিছোঁ ভালে যাওঁতে মাইনাছ হৈ গৈছে আৰু লসাগু লওঁতে এ মাইনাছ 6 বি হৈছে ইয়াতে এ বি আৰু 6 অখণ্ড গতিকে এ মাইনাছ 6 বি ডিভাইডেড বাই বি পৰিমেয় হ'ব এই গোটেই সংখ্যাখিনি পৰিমেয় হৈ যাব আৰু এইখিনি যেতিয়া পৰিমেয় ৰুট অভাৰ 2 পৰিমেয় হ'ব কিন্তু ইয়ে ৰুট অভাৰ 2 অপৰিমেয় এই সত্যতাৰ বিৰোধ কৰিছে কাৰণ ৰুট অভাৰ 2 অপৰিমেয় বুলি তোমালোকে প্ৰমাণ কৰিছা বা মই আগৰ অংকখিনি দেখুৱাই দিছোঁ ই বিৰুদ্ধ ফলৰ কাৰণ হ'ল যে আমাৰ ধৈৰ্য 6 প্লাছ ৰুট অভাৰ 2 পৰিমেয় এই কথাটোৰ কাৰণেহে এই বিৰুদ্ধ ফলটো আহিছে গতিকে আমি সিদ্ধান্ত পালোঁ যে 6 প্লাছ ৰুট অভাৰ 2 অপৰিমেয় একেধৰণে দুটা অংক আছে সেই দুটাও কৰিবা এক্সাম্পল 10 আৰু এক্সাম্পল 11 কিতাপত কৰা হৈছে তোমালোকে চাবা মই কৰা নিয়মটো কৰিব পাৰা কিতাপত যেনেকৈ আছে তেনেধৰণে কৰিব পাৰা এইকেইটা যদি কৰা আজি অনুশীলিত থকা অংককেইটা আৰু উদাহৰণৰ দুটা অংক যদি কৰা তেতিয়াহ'লে তোমালোকে পৰীক্ষাৰ কাৰণে এই পাঠটোত কোনো অসুবিধা নোপোৱা ইয়াৰ পৰা যিকোনো এটা হ'লেও পৰীক্ষাত আহিবই আজি 1.3 অনুশীলনী আটাইখিনি কৰিলোঁ উদাহৰণকেইটা তোমালোকে ট্ৰাই কৰিবা মই কৈছোঁৱেই উদাহৰণ 10 আৰু 11 ট্ৰাই কৰিবা আৰু ইয়াৰ পিছৰ ভিডিঅ'টোত পিছৰ অনুশীলনী 1.4ৰ পৰা কৰিম